Hello dear friends, how are you? I hope you all are fine. হয় বন্ধুসকল মই আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু সকলোৱে ইংৰাজী প্ৰেক্টিছ কৰি আছে। আজিৰ ভিডিঅ'ত আপোনালোকে শিকিবলৈ পাব আমি দৈনিক ইংৰাজীত কথা পাতোতে ব্যৱহাৰ কৰা ইংৰাজী সেন্টেন্স। মই এটা সেন্টেন্স দুবাৰকৈ ৰিপিট কৰিম আৰু আপুনি মোৰ লগত ক'বলৈ চেষ্টা কৰিব। আৰু যদি শেষত ভিডিঅ'টো চাই আপোনাৰ ভাল লাগে নিশ্চয় ভিডিঅ'টোত এটা লাইক কৰি দিব। আপোনাৰ এটা লাইকে মোক ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। তো আহক আপোনাৰ মূল্যৱান সময় নষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এটা কথা যদি আপুনি এইটো চেনেলত নতুন আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো বজাই দিব। ধন্যবাদ। It was my misconception. এইটো মোৰ ভুল ধাৰণা আছিল। It was my misconception. এইটো মোৰ ভুল ধাৰণা আছিল। Where were you that time? সেই সময়ত তুমি ক'ত আছিলা? Where were you that time? সেই সময়ত তুমি ক'ত আছিলা? Either Bina or Rina shall go. হয় বিনা নাইবা রিনায় যাব। Either Bina or Rina shall go. হয় বিনা নাইবা রিনায় যাব। Did you call me? আপুনি মোক মাতিছিলেনে? Did you call me? আপুনি মোক মাতিছিলেনে? I am thinking something. মই কিবা ভাবি আছো। I am thinking something. মই কিবা ভাবি আছো। I am thinking something about you. মই তোমাৰ সম্পৰ্কে কিবা ভাবি আছো। I am thinking something about you. মই তোমাৰ সম্পৰ্কে কিবা ভাবি আছো। I don't think like that. মই তেনেকৈ নাভাবো। I don't think like that. মই তেনেকৈ নাভাবো। I got it. মই বুজি পাইছো। I got it. মই বুজি পাইছো। I want to go with you. মই তোমাৰ লগত যাব বিচাৰো। I want to go with you. মই তোমাৰ লগত যাব বিচাৰো। Do you know what I want to say? তুমি জানানে মই কি ক'ব বিচাৰিছো? Do you know what I want to say? তুমি জানানে মই কি ক'ব বিচাৰিছো? Sorry, I can't do it. মই দুঃখিত, এইটো কৰিব নোৱাৰো। Sorry, I can't do it. মই দুঃখিত, এইটো কৰিব নোৱাৰো। Don't tell him about me. মোৰ বিষয়ে তেওঁক নকবা। Don't tell him about me. মোৰ বিষয়ে তেওঁক নকবা। I will do one thing. মই এটা কাম কৰিম। I will do one thing. মই এটা কাম কৰিম। Remind me later. মোক পিছত মনত পেলাই দিবা। Remind me later. মোক পিছত মনত পেলাই দিবা। Wait outside for a bit. বাহিৰত অলপ অপেক্ষা কৰক। Wait outside for a bit. বাহিৰত অলপ অপেক্ষা কৰক।
He is waiting for you. তেওঁ আপোনাৰ বাবে অপেক্ষা কৰি আছে. He is waiting for you. তেওঁ আপোনাৰ বাবে অপেক্ষা কৰি আছে. May I sit here? মই ইয়াত বহিব পাৰোঁনে? May I sit here? মই ইয়াত বহিব পাৰোঁনে? How long will you be here? আপুনি ইয়াত কিমান সময় থাকিব? How long will you be here? আপুনি ইয়াত কিমান সময় থাকিব? Don't be angry. খং নকৰিবা. Don't be angry. খং নকৰিবা. I will not come tomorrow. মই অহাকালি নাহো. I will not come tomorrow. মই অহাকালি নাহো.